মৰিগাঁও আৰক্ষীৰ চোৰাংচোৱাক আক্ৰমণ, ড্ৰাগছ ব্যৱসায়ী চাকাবুৰ অৱশেষত আৰক্ষীৰ জালত। দুদিন পূৰ্বে মৰিগাঁও জিলা আৰক্ষীৰ এটা চোৰাংচোৱাৰ দল আক্ৰমণৰ চিকাৰ হৈছিল ড্ৰাগছ ব্যৱসায়ীৰ দ্বাৰা। আৰক্ষীয়ে ঘটনা সন্দৰ্ভত মহিলাসহ তিনিজনকৈ লোকক আটক কৰিছিল, যদিও পলাই যাবলৈ সক্ষম হৈছিল অভিযুক্ত চাকাবুৰ। মৈৰাবাৰীৰ লেংৰিবুৰী গাঁৱৰ কুখ্যাত ড্ৰাগছ ব্যৱসায়ী শফিকুল ইছলাম ওৰফে চাকাবুৰক আজি মৈৰাবাৰী আৰক্ষীৰ এটা দলে খেদি খেদি কৰায়ত্ত কৰিবলৈ সক্ষম হয়। লগতে আটক কৰে চাকাবুৰৰ ভাতৃ চাইফুল ইছলামক। দুয়োজনে ড্ৰাগছ আৰু চাইবাৰ অপৰাধত জড়িত হোৱাৰ বাবে পূৰ্বে কেইবাবাৰো জেললৈ গৈছিল। মৈয়াবাৰীৰ পৰা নছিদুর রহমানৰ ৰিপৰ্ট, প্ৰাতঃ টাইম ডিজিটেল। শদিয়াৰ পৰা ধুবুৰীলৈ, বৰাকৰ পৰা ব্ৰহ্মপুত্ৰলৈ সকলোৰে মাজত চিনাকি এটা নাম প্ৰাতঃ টাইম। থলুৱা ভাষা, কৃষ্টি আৰু সত্য বাতৰিৰ আধাৰত প্ৰতিষ্ঠিত খবৰ প্ৰাতঃ টাইমৰ প্ৰতিটো বা বাতৰি পুংখানুপুংখভাৱে চাবলৈ ফেচবুক, ইউটিউব, ৱেবছাইট, টুইটাৰ, ইনষ্টাগ্ৰাম আৰু ব্লগাৰ পেজত লাইক আৰু ফ'ল' কৰক।